চাওক এতিয়া আমি দেখিছোঁ যে অসমৰ যিটো ভয়াৱহ পৰিৱেশ সেইটো সমগ্ৰ জাতীয় জীৱনৰ কাৰণে খুব এটা অশনি সংকট নমাই আনিছে কাৰণ এফালে হিন্দু মুছলমানৰ সাম্প্ৰদায়িক ৰাজনীতি আৰু তাৰ মাজেৰে বিভিন্ন জাতি জনগোষ্ঠীসমূহৰ মাজতো বিভাজনৰ ৰাজনীতি এটা কৰিবৰ কাৰণে চৰকাৰে চিন্তা চৰ্চা কৰিছে চৰকাৰৰ মূল লক্ষ্যটোৱেই হ'ল সাম্প্ৰদায়িকতা আৰু বিভাজন সৃষ্টি কৰি তেওঁলোকে ৰাজনৈতিক মুনাফা লাভ কৰিব পাৰে নেকি কাৰণ দুহেজাৰ চৌব্বিছ চনৰ লোকসভা নিৰ্বাচনত তেওঁলোকে যিটো ফলাফল দেখিলে বিশেষকে যোৰহাট লোকসভা সমষ্টি নিৰ্বাচনৰ ফলাফল ডিব্ৰুগড় লোকসভা সমষ্টিত তেওঁলোকে ভোট পোৱা তেওঁলোকৰ ভোটৰ সাৰ আৰু মানুহৰ মাইণ্ডছেট আৰু মুড এইটো দেখাৰ পাছত বিজেপিয়ে এতিয়া মানুহৰ মাজত তেওঁলোকৰ ৰাজনৈতিক বৈতৰণি চৌ ছাব্বিছত পাৰ হ'বলৈ মূল অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিছে সাম্প্ৰদায়িকতা বিভাজন মানুহৰ মাজত সংঘাত ভাতৃঘাতী সংঘৰ্ষ গোষ্ঠী সংঘৰ্ষ সৃষ্টি কৰি যাতে তেওঁলোকে ভোট ভাগ কৰি তেওঁলোকে ৰাজনৈতিকভাৱে বৈতৰণি পাৰ হ'ব পাৰে তাৰ কাৰণে তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে কিন্তু আমি আমাৰ ফালৰ পৰা ইতিমধ্যে উল্লেখ কৰিছোঁ যে অসমৰ মানুহৰ সাতাম পুৰুষীয়া ঐক্য সমন্বয় সম্প্ৰীতিৰ যিটো ভেটি এইটো আমি ধৰি ৰাখিব লাগিব তাৰ লগে লগে খিলঞ্জীয়া জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্ম মী লোকৰ তেওঁলোকৰো অধিকাৰ সুৰক্ষিত কৰিব লাগিব সেইকাৰণে ছয় অসম চুক্তিৰ ছয় নম্বৰ দফাৰ আধাৰত আমাৰ অসমৰ প্ৰতিটো খিলঞ্জীয়া থলগিৰি ভূমিপুত্ৰ অসমীয়া মানুহৰ তেওঁলোকৰ ৰাজনৈতিক সামাজিক ভাষিক সাংস্কৃতিক সুৰক্ষা যাতে সুনিৰ্দিষ্ট কৰিব পাৰোঁ আমি পৰৱৰ্তী দিনসমূহত সেই লক্ষ্যৰে আমি আমাৰ ৰাজনৈতিক সংগ্ৰামো অব্যাহত ৰাখিম এই কথা আমি উল্লেখ কৰিছোঁ আৰু চৰকাৰকো কৈ ক'ব খুজিছোঁ যে প্ৰকৃততে যদি খিলঞ্জীয়া মানুহক যদি ৰক্ষা কবচ দিয়ে বা ৰক্ষা ৰক্ষা কৰিব খুজিছে তেতিয়াহ'লে অসম চুক্তিৰ ছয় নম্বৰ দফা ছয় জনগোষ্ঠীৰ জনজাতিকৰণ অসমৰ অসম চুক্তিৰ প্ৰতিটো দফা কাৰ্যকৰী কৰি ৰূপায়ণ কৰি তেওঁলোকে খিলঞ্জীয়া জীয় মানুহসকলক ন্যায় প্ৰদান কৰক আৰু তেওঁলোকৰ অধিকাৰ সুৰক্ষিত নাই নিশ্চয় সংবিধানক উলংঘা কৰিছে কাৰণ এখন অসম ইয়াত অসমত উজনি নামনি বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়াম জনজাতি জনগোষ্ঠী সকলোৰে যিটো অধিকাৰ এইটো ৰক্ষা কৰাটো মুখ্যমন্ত্ৰীৰ দায়িত্ব মুখ্যমন্ত্ৰীয়ে শপত যিটো লৈছে শপতনামা আপোনালোকে চাব যাতে কোনো কাৰণতে বিভেদ সৃষ্টি নহয় কোনো কাৰণতে কাৰো স্বাৰ্থ যাতে বিঘ্নিত নহয় তাৰ কাৰণে সংবিধানৰ শপত মুখ্যমন্ত্ৰীয়ে লৈছে সেইকাৰণে উজনি আৰু নামনিৰ নামতো বিভাজন কৰিব নোৱাৰিব আৰু গোষ্ঠী বা ধৰ্মৰ নামতো কাকো বিভাজন কৰিব নোৱাৰিব আমাৰ মূল কথাটো হ'ল যে বিদেশী যিসকল আছে তেওঁলোকক চিনাক্তকৰণ কিয় নকৰে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণ মুখ্যমন্ত্ৰীয়েো কৰা নাই বিশখন ট্ৰিবিউনেলত ক'ৰ্ট আছিলে কোনে বন্ধ কৰিলে হিমন্ত বিশ্ব শৰ্মাহে বন্ধ কৰিলে তাৰমানে বিদেশীটো চিনাক্তকৰণ কৰি বহিষ্ণ কৰিবলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ তেওঁৰ কোনো লক্ষ্যৰ উদ্দেশ্য নাই সেইকাৰণে ছয় নম্বৰ দফা কাৰ্যকৰী কৰা নাই এইটো খালী কেৱল মাত্ৰ হিন্দু মুছলমান এখন খেলখন খেলি থাকিব বদ্ৰদিন আজমলক ব্যৱহাৰ কৰিব তেওঁলোকৰ সাংসদক দি তেওঁলোকৰ মানুহক দি গান গোৱাই দিব মিয়া বা মুছলমানৰ নামত ইয়াত আকৌ বেলেগ ধৰণৰ এটা খেল খেলিব খেলি খালী নিৰ্বাচন পা সেইকাৰণে আপোনালোকে মনত ৰাখিবচোন এই যে বাংলাদেশী বাংলাদেশী বুলি কৈ বিদেশী বুলি কৈ গৰু খুঁটিত উচ্ছেদ কৰিলে তেওঁলোককতো পুনৰ সংস্থাপন কৰিলে আগতে যিমান মাটি আছে তাতকৈ দুগুণ বা তিনিগুণ বেছি মাটি দি তেওঁলোকক সংস্থাপন কৰা নাই জানো তাৰমানে আমাৰ কথাটো হ'ল যে সঁচাকৈ বিদেশীসকলক বিতৰণ কৰিবৰ কাৰণে হিমন্ত বিশ্ব শৰ্মা চিৰিয়াছ হয় নেকি নহয় হ'লে ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীয়নীতকৰণ কৰিলে হ'লে হ'লে অসম চুক্তিৰ ছয় নম্বৰ দফা কাৰ্যকৰী কৰি খিলঞ্জীয়া মানুহক সাংবিধানিকভাৱে সুৰক্ষা দিলে হ'লে নিদিয়ে কেৱল মাত্ৰ এইটো এটা শ্লোগান আৰু তেওঁ এনেও বদৰুদ্দিনৰ লগত এইটো সম্পৰ্ক আছেই তেওঁ অসমত উজনি অসমলৈ আহোঁতে তেওঁ খিলঞ্জীয়া মানুহৰ অধিকাৰৰ কথা কয় নামনি অসমলৈ গ'লে তেওঁ মুছলমানক তেওঁলোকে মাতি দিম বুলি বসুন্ধৰ আঁচনিৰ অধীনত মাতি দিম বুলি শ্লোগান দিয়ে এইটোৱে এগৰাকী হ'ল মুখ্যমন্ত্ৰী গতিকে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰ থলগিৰি মানুহ অসমীয়া মানুহ সুৰক্ষিত নহয় অসমৰ ভাৰতবৰ্ষৰ বা অসমৰ বৈধ ভাৰতীয় নাগৰিকো সুৰক্ষিত নহয় এই কথা নিশ্চিত আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন আপ